What's up guys, welcome back to my YouTube channel Mriganayan Blog. Today is the morning time of the video. I'm going to make a video. I'm going to make a video. I'm morning time of the morning. কুকুয়া পিনা যেটো মাছৰ গুই হেতু যদি দিউ তেতিয়া হলে আমাৰ হেতু পৰা আমাৰ গায়জনী মানে আমাৰ গাহৰি গিটাৰ কি উপকাৰ হ'ব পাৰে মানে তাৰ লগত আমাৰ কি খাপ খাই আছে যে মাছৰ গুইটো দিলে এটা ভাল এটা যে হয় তাৰ কাৰণে আপুনি প্ৰথম যদি মাছৰ গুইটো ৰাতিপুৱা খালি পেটত যদি আমি দিউ তেতিয়া গাহৰি গিটা খোৱা খাদ্যটো মানে পাচন তন্ত্ৰটো অকমান ঠিক হ'ব হেতৰ গেছ চেছবিলাক অকমান বাহিৰ হ'ব আৰু হেতৰ হজম শক্তিটো বেছি বৃদ্ধি পাব আৰু ইয়াৰ ফলত আপোনাৰ গাহৰিজনী গোহটো যদি ৰখি গৈছে হে মাছৰ গুই পৰা আপোনাৰ গোটটো বাহিবলে অকমান চেষ্টা বাহিব অকমান তাৰ ফলত মই এতিয়া পাইছো মই নিজে প্ৰমাণবিলাক পাইছো মই পাই মাছৰ গুইটো সপ্তাহত দুই তিনি বাৰমান মই খাওঁ আৰু তেনেধৰণে যিমানটো মই পাৰিছো মাছৰ গুই যেনেকৈ ৰাতিপুৱা মৰ্ণিং টাইমতে খুৱাই দিওঁ আৰু তাৰ মাজতে মই আজি ভিডিঅ'টো বনাই দিলোঁ আৰু দিম বুলি আছিলোঁ যদিও ভিডিঅ'টো দিব পৰা নাছিলোঁ অকমান মই আপোনালোকক দেখাম মই দানা এতিয়া দিম আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো বলি এতিয়া মই এয়া মোৰ সেই দানাখিনি আনিলোঁ আৰু আজি মই বিশেষ এটা কথা ক'ম আপোনালোকক যিটো মই এইটো দিছোঁ যে এই বস্তুটো আজি যিটো দিছোঁ এইটো হ'ল আমাৰ মাছৰ গুইটো আৰু ভাত আৰু ভুচি আছে আৰু এই দিয়াৰ কাৰণ ইয়াৰ উদ্দেশ্যটো কিয় আপোনালোকে গম পায়নে এই মাছৰ গুইটো মানে তাই মাজতে অকণমান কৈ দিলে আৰু কথাটো মই ভাবিলোঁ অকণমান শিকোঁ লগতে প্ৰায় এতিয়া মাছৰ গুড়িটো মানে আমি যেতিয়া আমি গাহৰিক দিম এইটো যিটো মাছৰ গুড়িটো মই ইয়াৰ লগত মিক্স কৰি দিলোঁ এতিয়া প্ৰায় মাছৰ গুড়িটো ভাতে এনেকৈ মিক্স কৰি দিম আৰু মাছৰ গুড়িটো গাহৰিৰ কাৰণে কি উপকাৰী গম পায়নে আৰু মাছৰ গুড়িটো প্ৰায় দানাৰ লগত সদায় ৰাতিপুৱা যদি অলপ অলপ দি থাকে তেতিয়াহ'লে সিহঁতৰ গাহৰি যিটো আপোনাৰ পেট যিটো আপোনাৰ পেট গেছ চেছ হওক হেৰি হওক এইবিলাক সব চাফা কৰিব আৰু তাৰ মাজে গাহৰিটো গ্ৰোথটো এটা ভাল এটা গ্ৰোথ হ'লে আনিব আৰু হজম শক্তিটো বঢ়াব সিহঁতৰ হজম শক্তিটো বঢ়ায় আৰু বিশেষ মানে মাছৰ গুড়িটোৰ লগত এনেধৰণে আপোনালোকে ভুচিটো অকণমান লিমিট ৱাইজত আপোনালোকক দিব ভুচিটো বেছি দিলেও গাহৰিয়ে ইমান নাখায় কিন্তু প্ৰায় যদি গুড়ি ভুচি হয় তেতিয়াহ'লে খাব পাৰে কিন্তু মোৰ অলপ ভুচিটো অলপ ফলীয়া আৰু হেৰি আছে গুড়ি মই অলপ মিছ কৰি লৈছোঁ এতিয়া আৰু মিছ কৰি এতিয়া অকণমান মোৰ পোৱালিকেইটা আহিলে গাহৰি পোৱালিকেইটা আৰু গাহৰি পোৱালিৰ কাৰণেও যথেষ্ট ভাল এই যিটো আপোনাৰ হেৰি হয় এই মাছৰ গুড়িটো যথেষ্টখিনি ভাল আৰু আপোনালোকক মই অকণমান ক'ম বাৰু এতিয়া মই সদ্যহতে মোৰ দানাটো বনাই লওঁ গাহৰিকেইটা চিঞৰিলে ৰাতিপুৱা মৰ্ণিং টাইমকণত অলপমান মানে আপুনি এনেধৰণে ফাৰ্ষ্ট খালী পেটতে মাছৰ গুড়িটো দিলেও যথেষ্টখিনি ভাল হয় কাৰণ তেতিয়া সেই মুহূৰ্তকণত আপোনাৰ গাহৰিজনী হজম শক্তিটো বাঢ়িব হজম শক্তিটোৰ লগতে আৰু আপোনাৰ গাহৰিজনী স্বাস্থ্য গ্ৰোথ এটা আহে স্বাস্থ্য গ্ৰোথটোৰ লগতে আপোনাৰ যিমানটো আপুনি পাৰে সিমানটো আপুনি যদি ভাল ধৰণে দি পিনে যদি খুৱায় মাছৰ গুড়িটো একেবাৰে গুড়ি যিটো আমি মাছৰ গুড়ি শুকানকৈ হেৰি কৰোঁ তাৰ গুড়ি হ'লেও ভাল সেইটোৱে হয় আৰু তাৰ ফলত আপোনাৰ এতিয়া আপুনি এনেকৈ ভাল ধৰণে মিক্সাৰ কৰি ল'ব আৰু মিক্সাৰ কৰি লৈ ভাল ধৰণে পুৱা মিক্সাৰ কৰি ল'ব আৰু মিক্সাৰ কৰি পিনে আপোনাৰ গাহৰিকেইটাক দিওঁতে অকণমান প্ৰায় অলপ সাৱধানে দিব যাতে ইফালে ইফালে পৰি নাযায় আৰু তাৰ মাজতে মই অকণমান আপোনালোকক আজি অকণমান দেখাই দিলোঁ আৰু মই ভিডিঅ'টো মই আপোনালোকক দেখাম বাৰু মাছৰ গুড়িটো কি কাৰণে কি হয় কেই দিলে কিমান কি হয় গাহৰিজনী খোৱা খাদ্যটো চাব আপোনালোকে কেনেধৰণে খাব ব'লক চাওঁগৈ দিয়া দানাখিনি দেখিছেনে মাছৰ গুড়িটোৱে মানে আপোনাৰ পেটটো চাফা কৰিব আৰু ইয়াৰ লগতে আপোনাৰ মাছৰ গুড়ি যিটো সিহঁতৰ যিবিলাক গেছ চেছ আছে সব বাহিৰ কৰি দিব আৰু খোৱা খাদ্যটো দেখিছেনে কিমান সুন্দৰকৈ খাইছে আৰু আপোনাৰ এফালেও দি থৈছোঁ এফালেও অকণমান মই দি থকা হৈছে আৰু এফালেও খাই আছে মোৰ পোৱালিকেইটাই এইকেইটা অকণমান ডাঙৰ হৈছে বাৰু আৰু এফালে সিহঁতি এতিয়া খাই আছে আৰু এফালে মই দি থৈছোঁ মোৰ পোৱালিকেইটাক আৰু ইয়াৰ মাজতে মানে মই ভিডিঅ'টো আজি অকণমান দেখাই দিলোঁ মাছৰ গুড়িও আপোনালোকৰ গাহৰিকেইটা বহুত উপকাৰিত কৰিব পাৰে আৰু ইয়াৰ কাৰণে যদি আপোনাৰ পোৱালিকেইটা কিবা যথেষ্ট যদি অকণমান আৰু লিভাৰ চিভাৰ প্ৰব্লেম কম হৈছে মাছৰ গুড়িটো খোৱালেও অকণমান ভাল হ'ব আৰু তাৰ ফলত আপোনাৰ এইফালে আৰু অকণমান মই সিহঁতক দি দিওঁ এতিয়া আৰু অকণমান মই এইফালে এই পেলাই দিলে এইফালে অকণমান দি দিওঁ তাৰপিছত এইফালে মোৰ পোৱালিকেইটা আছে কিমান চুচি বাচি খাইছে চাওক অকণো লছ নকৰে আপোনাৰ ৰাতিপুৱা সময়ত আপুনি পাৰিলে পায় অকণমান
মাছৰ গুই যিটো সেইটো অকণমান দি দিব চাব আৰু এনেধৰণে আপুনি গাহৰিকেইটা ভাল এটা স্বাস্থ্য পাব পাৰে আৰু ইয়াৰ লগতে মই আৰু অকণমান আছে হাতে দিয়ে দিব লগা আছে লাষ্টৰ মুহূৰ্তখন আৰু এনেধৰণে মই আপোনালোকক অকণমান প্ৰেক্টিকেলি দেখাই দিছোঁ প্ৰেক্টিকেলি দেখাইলে অকণ ভাল লাগে যে কিবা এটা এইভাগে অকণমান অকণমান দি দিওঁ খাওক সিহঁতি আৰু এইফালে পোৱালিকেইটা আছে পোৱালিকেইটাক অকণমান দি দিওঁ আপোনালোক খাবা নি নেখোৱা আৰু এইভাগে অকণমান মই আজি আপোনালোকক দেখাই দিলোঁ কেনেকুৱা লাগিছে কি আছে মোৰ ভিডিঅ'টো জনাব তাৰ মাজতে পানী অলপ লৈ আহা নি পানী অলপ লৈ আহে যাম মগকেইটাত পানী অকণমান লৈ আহা এইখিনি চুচি দিওঁ তাৰপাছত অলপ চাওক খোৱা খাদ্যটো কিমান সুন্দৰকৈ খাইছে চু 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 এইকেইটা বাহিৰত মানে সিহঁতি বাহিৰলৈ ওলাই আহে আৰু তাৰ কাৰণে মই বাই চিকুটিবিলাক মানে সিহঁতক কুকুৰাবিলাকে নাখাব বুলি অকণমান খেদিব লাগে সিহঁতকো আৰু এইফালে অকণমান সিহঁতক সিহঁতিকেইটা সিহঁতিকা পূৰা খাই এদায় কৰি দিলে এতিয়া মোৰ এজনী মাকজনী আকৌ প্ৰেগনেণ্ট হৈছে আৰু পোৱালি দিব আৰু তিনিমাহমান লাগিব পায় এইফালে এইকেইজনী খালে সুন্দৰকৈ খাই আছে সিহঁতি এতিয়া ফাইনেলি গাহৰিকেইটা দানা খাই এদায় হ'ল আৰু মই দিয়াৰ ধৰণে আপোনালোকে দিবলৈ অকণমান চেষ্টা কৰিব এনেকৈ যদি আপোনালোকে দি থাকে আপোনাৰ গাহৰিজনীৰ গ্ৰোথটো যথেষ্টখিনি ভাল হ'লৈ আহিব আৰু হাড়বিলাক লুকাব ধুনীয়া ধৰণে আপোনাৰ গাহৰি প্ৰেক্টিকেলি আপোনাৰ গাহৰি একোতে মানে এনেকৈ আপুনি যদি কমকৈ হ'লেও ব্যৱহাৰ কৰি থাকে তেতিয়া আপোনাৰ যথেষ্টখিনি ভাল হয় আৰু আপোনাৰ গাহৰি সুস্বাস্থ্য এটা ভাল হৈ আহিব আৰু ইয়াৰ মাজতে মই ভিডিঅ'টো আজি অকণমান বনাই দিলোঁ এনেধৰণে সৰু সুৰাকৈ আৰু মোৰ ভিডিঅ'টো যদি চাই ভাল পায় আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব কাষত থকা বেল আইকনটো দবাই দিব ইয়াকে কৈ মোৰ ভিডিঅ'টো আজি এণ্ড কৰিছোঁ জয় অসম ধন্যবাদ।